আপোনালোকৰ মই ভিগু বৰুৱা আপোনালোকৰ মাজত আহিছোঁ অসম টেট 2019ৰ বিষয়ে নতুনকৈ আপডেট এটা লৈ। তো কেনেকৈ আপোনালোকে আপলোড কৰিব আপডেট কৰিব তাৰ এপ্লিকেশ্যন ফৰ্মখনে। তো যিসকল কেণ্ডিডেটে নেকি আসাম টেটৰ বাবে এপ্লাই কৰিছিল তেওঁলোকে হয়তো আগতে এপ্লাই কৰোঁতে যিসকলে দেখা পাইছিল যে এডমিশ্যন যিটো নাম্বাৰ ডি এল এড বা বি এডৰ যিটো এডমিশ্যন নাম্বাৰ তথা এডমিশ্যন ডেট সেইটো সকলোবিলাক মেনশ্যন কৰা নাছিল, দিব লাগে নালাগিছিল। কিন্তু নেক্সট যিটো আফটাৰ ছাবমিশ্যন লাষ্ট ডেটৰ ছাবমিশ্যনৰ আগত দুদিন আগত বা একদিন আগত আপোনালোকক সেই ডেটটো নতুনকৈ অপশ্যন আহিছিল। কিন্তু যিসকলে নেকি আগতে আপলোড কৰিছিল সেই আগতীয়াসকলৰ বাবে নতুন সুখবৰ যে তেওঁলোকে পুনৰাই আপলোড কৰিব পাৰিব বা আপডেট কৰিব নিজৰ নিজৰ এপ্লিকেশ্যন ফৰ্মখন। তো কেনেকৈ আপডেট কৰিব বা কি কি ৰিকুৱাৰমেণ্ট ডকুমেণ্টছ আছে সেইসকলবিলাক কম ভিডিঅ'টোত। তো ফাৰ্ষ্ট অফ অল আপোনালোকক কৈ দিছোঁ যে ইলিজিবিলিটি যিখিনি আপোনালোকে আপডেট কৰিব লাগিব আপলোড কৰিব লাগিব। নম্বৰ ওৱান, যিসকলে নেকি বি এড বা ডি এল এড পঢ়ি আছে বৰ্তমান পঢ়ি আছে কিন্তু তেওঁলোকে নিজৰ এপ্লিকেশ্যন আই ডিটো তথা এপ্লিকেশ্যন যিটো এডমিশ্যন ৰিচিভৰ ডেট সেইটো মেনশ্যন কৰা নাই বা কোনখন কলেজত বা কোনখন ইনষ্টিটিউটত পঢ়িছে তেওঁৰ সেই মেনশ্যন কৰা নাই, তেওঁলোকে পুনৰাই কৰিব পাৰিব সেই সকলোবিলাক ডিটেইলছ ফিল আপ। তো তেওঁলোকে কি কি ডকুমেণ্টছ লাগিব, নম্বৰ ওৱান ডকুমেণ্টছৰ কথা কওক। নম্বৰ ওৱানত দিয়া আছে ডেট অফ এডমিশ্যন, যিখন আপোনালোকে ডি এল এড বা বি এড কৰিছিল তাতে এডমিশ্যন কৰোঁতে যিটো ডেটৰ এডমিশ্যন ডেট আছিল সেই ডেটটো মেনশ্যন কৰিব লাগিব, তাতে দিব লাগিব। তাৰপিছত নেম অফ ইনষ্টিটিউট, যোনখন কলেজত বা যোনখন ইনষ্টিটিউট আপোনালোকে বি এড বা ডি এল এড কৰিছে সেইখন ইনষ্টিটিউটৰ নামটো লিখিব লাগিব। তাৰপিছত মোড অফ প্ৰফেচনেল কোৰ্চ, আপুনি যিটো বি এড বা ডি এল এড কৰিছে সেইটো ৰেগুলাৰ হয় নে অডিয়েল হয় সেইটো কনফাৰ্মেশ্যন কৰি ল'ব। তাৰপিছত আপোনালোকে তাতে ছিলেক্ট কৰি ল'ব। তাৰপিছত ইমেজ এটা এটাচ কৰিব লাগিব যিটো এডমিছ কৰি আছে, যিটো আপোনালোকে এডমিশ্যন ৰিচিপ্টখন সেইখন জেৰেক্স কৰি তাতে আপোনালোকৰ নিজৰ চাইনটো মাৰি ছেল্ফ এটাষ্টেড এজ এ জে পি জি ফৰ্মত বনাই আপোনালোকে আপলোড কৰিব লাগিব। তো কেনেকৈ আপলোড কৰিব তাৰ বিষয়ে মই ভিডিঅ'টো জনাম। আৰু লগতে যিসকলে নেকি এই সকলোবিলাক ডিটেইলছ নোহোৱাৰ পিছত এপ্লাই কৰিছিল কিন্তু পইচা ৰিফাণ্ড পাবৰ বিচাৰিছে, তো কেনেকৈ ৰিফাণ্ড পাব তাৰ বিষয়ে চলিউশ্যন দি আছোঁ। তো আহক ভিডিঅ'টো স্কিপ নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। নম্বৰ ওৱান, কেনেকৈ আপোনালোকে ডকুমেণ্টছবিলাক আপলোড কৰিব বা কেতিয়াৰ পৰা ডেট দিয়া আছে। নম্বৰ ওৱান দিয়া আছে 19 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰৰ ভিতৰত এই যিটো আপডেটৰ ডেট দিয়া আছে 19ৰ পৰা 27 ছেপ্টেম্বৰ ভিতৰত সমাপ্ত কৰিব লাগিব। লগতে যিটো আপোনালোকে আপলোড কেনেকৈ কৰিব তাৰ বিষয়ে কৈ দি আছোঁ। যেতিয়া আপোনালোকে লিংক ওৱান বা লিংক টু হিচাপত এপ্লাই কৰিছিল, এপ্লাই কৰোঁতে যেতিয়া লিংক দিয়া আছিল তাৰে যিকোনো এটা লিংকৰ হয় আপোনালোকে এপ্লাই কৰিছিল, তো যিকোনো এটা লিংকত যাব আৰু এপ্লিকেশ্যন নাম্বাৰটো তথা নিজাববীয়াকৈ যিটো আপোনালোকে পাছপৰ্ট বনাইছিল সেই পাছপৰ্টৰ সহায়ত আপোনালোকে লগ ইন কৰি তাতে মেনশ্যন কৰা আছে কেনেকৈ আপোনালোকে আপলোড কৰিব। তাহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট অফ অল আপোনালোকে যিকোনো ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, দুটা লিংক দিয়া আছে, লিংক ওৱান লিংক টু বুলি, তো যিকোনো এটা লিংকত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত আপোনালোকৰ লগ ইন আৰু ৰেজিষ্ট্ৰেশ্যন কেণ্ডিডেট বুলি আছে। তো আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব। লগ ইন অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত আপোনালোকে লেফ্ট ছাইডত এটা দেখা পাব যে নিউ বুলি, য'ত আপডেট পাৰ্চনেল প্ৰফেচনেল কোৰ্চ বুলি আছে। তেতিয়া আপোনালোকে ডাইৰেক্টলি ক্লিক কৰি দিব। এই সকলোবিলাক ডিটেইলছ আপোনালোকে নিজৰ মোবাইলৰ পৰাই ফিল আপ কৰিব পাৰিব কোনো ধৰণৰ কম্পিউটাৰ সহায় নোলোৱাকৈ। তো ফাৰ্ষ্ট অফ অল কৈ দি আছোঁ, নম্বৰ ওৱানত দিয়া আছে ইয়াত প্ৰফেচনেল কোৱালিফিকেশ্যন ইন টিচাৰ এডুকেশ্যন, য'ত আপোনাৰ আছে ইয়াৰ আনফালে আছে 1 DL টু ইয়াৰ্চ পাৰ্চনিং, অৰ্থাৎ আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী পাছত এপ্লাই কৰিছিল তেতিয়াহ'লে ৰাইট ছাইডত থাকিব ডি এল এড বুলি, আৰু যদি আপোনালোকে গ্ৰেজুৱেশ্যন লেভেলত এপ্লাই কৰিছিল তেতিয়াহ'লে থাকিব বি এড বুলি। তো আপোনালোকে ইয়াত মোড অফ প্ৰফেচনেল কোৰ্চ ছেকেণ্ডত আহি যাব, আপোনালোকে ৰেগুলাৰ নে অডিয়েল সেইটো ছিলেক্ট কৰিব লাগিব। অডিয়েল হয় যদি অডিয়েল, ৰেগুলাৰ হয় যদি ৰেগুলাৰ হিচাপে ছিলেক্ট কৰিব। তাৰপিছত ইয়াৰ বাবে এডমিশ্যন কোনখন বছৰত কোনটো বছৰ আপোনালোকে এপ্লাই কৰিছিল তাতে এডমিশ্যন ৰিচিপ্টত আপোনালোকৰ ডেটটো থাকিব, এডমিশ্যনৰ যিটো ডেট সেই ডেটটো ইয়াত মেনশ্যন কৰিব ভালদৰে। তাৰপিছত লিখিব ইনষ্টিটিউশ্যনৰ নাম, যিখন ইনষ্টিটিউট বা যিখন কলেজত আপোনালোকে বি এড বা ডি এল এড পঢ়ি আছে সেই ইনষ্টিটিউটখনৰ নামটো ইয়াত টাইপ কৰিব লাগিব। তাৰপিছত যিটো ইমেজ টাইপ এপ্লাই কৰিব, অৰ্থাৎ যিখন ইমেজ আপোনালোকে আপলোড কৰিব তাৰ বিষয়ে মই কৈ দি আছোঁ। যিটো আপোনালোকে ইমেজ আপলোড কৰিব লাগিব, নম্বৰ ওৱান হ'ব লাগিব তাৰে 200 KB-তকৈ বেছি হ'ব নালাগিব, 200 KB-তকৈ কম হ'লে আপোনালোকে সেই ইমেজখন আপলোড কৰিব লাগিব। লগতে যিখন আপোনালোকৰ ইমেজৰ চাইজ বুলি কোৱা আছে, হাইট আৰু উইথ, যিটো হাইট থাকিব লাগিব, হাইটটো হ'ব লাগিব আপোনালোকৰ 600 pixels, আৰু লগে লগে যিটো আপোনালোকৰ উইথ, অৰ্থাৎ যিটো উইথ হ'ব লাগিব 400 pixels। তো পিক্সেল হিচাপত আপোনালোকে যাব, কম্পিউটাৰত যাব, কম্পিউটাৰত গ'লে আপোনালোকে কম্পিউটাৰত যোৱাৰ লগে লগে আপোনালোকে দেখিব পাব যে এটা পেইণ্ট অপশ্যন আছে, পেইণ্ট বুলি ছফ্টৱেৰ আছে, তো তাৰে ক্লিক কৰাৰ লগে লগে আপোনালোকে নিজাববীয়াকৈ ছিলেক্ট কৰিব পাৰিব। নহ'লে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংক এটা দিয়া আছে যিটো প্লে ষ্টৰত আপোনালোকে পাই যাব এপছটো, এপৰ জৰিয়তে আপোনালোকে নিজৰ বিচৰা মতে আপোনালোকে চাইজটো কমাব পাৰিব। তাৰপিছত জে পি জি ফৰ্মত লাগিব আপোনালোকৰ যিখন ৰিকুৱাৰমেণ্ট ডকুমেণ্টছ, তো তাতে গৈ আপোনালোকে ইয়াত চ'ৰ্চ ফাইল বুলি অপশ্যনত ক্লিক কৰি লাষ্টত আছে আপোনালোকৰ ছাবমিট বটন, এই ছাবমিট বটনত ক্লিক কৰিলে আপোনালোকৰ ছাবমিট হৈ যাব। কোনো ধৰণৰ ইয়াত পে'মেণ্ট কৰিব লাগিব কাৰণ পে'মেণ্ট কৰিব নালাগে, কিন্তু অলৰেডি আপোনালোকে পে'মেণ্ট কৰি দিছে।
তো আহক কেনেকৈ আপোনালোকে ৰিফাণ্ড পাব তাৰ বিষয়ে মই কৈছোঁ ভিডিঅ'টোত। যেতিয়া যাব আপোনালোকে যিটো অফিচিয়েল লিংক ওৱান বা লিংকটো, তাতে আপোনালোকে লেফ্ট ছাইডত এটা দেখিব, ৰাইট ছাইডত দেখিব পাব যে হেল্পলাইন নাম্বাৰছ বুলি দিয়া আছে, দুটা হেল্পলাইন নাম্বাৰছ দিয়া আছে, আৰু তলত আপোনালোকে দেখা পাব যে অনলি ফৰ কুৱেৰিজ হেল্প ৰিলেটেড টু অনলাইন ফৰ্ম ছাবমিশ্যন। যেতিয়া অনলাইন ফৰ্ম আপোনালোকে ছাবমিশ্যন কৰি থাকিব, তেতিয়া কোনো ধৰণৰ যদি বিসংগতি হয় বা কোনো ধৰণৰ হেল্প লাগে, তেতিয়াহ'লে এই মেনশ্যন কৰা ফোন নাম্বাৰকেইটাত আপোনালোকে কণ্টেক্ট কৰিব। তো ডেফিনেটলি আপোনালোকে এই হেল্প নাম্বাৰকেইটাত কণ্টেক্ট কৰিব। কণ্টেক্ট কৰাৰ পিছত আপোনালোকে কি ৰিপ্লাই দিয়ে মই চাওঁ। তো ৰিপ্লাই দিয়াৰ পিছত আপোনালোকে গম পাব যে আপোনালোকে পইচা ৰিফাণ্ড হয় নাপায়। তো আপোনালোকে সকলোকে মই ৰিকুৱেষ্ট কৰিছোঁ যে যিসকলে নেকি ৰিফাণ্ড পাব বিচাৰিছে, সেইসকলবিলাক কৈছোঁ যে এই হেল্প নাম্বাৰ দুটা যিকোনো এটাত কল কৰিব, আৰু দিনত কল কৰিব, ৰাতি কল কৰিলে অলপ নুঠাব পাৰে। তো অফিচিয়েল নাম্বাৰ হয়, তো আপোনালোকে দিনত কল কৰিবি আপোনালোকে কি কৰিব, ইনকোৱাৰী কৰিব। লগতে যদি মই ইমেইল আইডিটো পাওঁ, যিটো আসাম জেট 2019ৰ যিটো ইমেইল আইডি, সেই ইমেইল কণ্টেক্ট ইমেইল আইডিটো যদি পাওঁ, তলত ডেছক্ৰিপশ্যনত চেক কৰিব, মই পালে মই ডেছক্ৰিপশ্যনত দি দিম ইমেইল আইডিটো। তো তাতে আগৈ আপোনালোকে নিজৰ যিখন এপ্লিকেশ্যন ফৰ্ম, সেই ফৰ্মখন আপোনালোকে এটাচ কৰি আপোনালোকে ইমেইল কৰিব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিমান পাৰে এই ভিডিঅ'টো সেইসকল ষ্টুডেণ্টৰ লগত শ্বেয়াৰ কৰিব যিসকলে নেকি পইচাটো ৰিফাণ্ড পাব বিচাৰিছে, নাইবা লগতে যিসকলে নেকি নিজৰ এই সকলোবিলাক ডিটেইলছ আপডেট কৰিব বিচাৰে কিন্তু কেনেকৈ কৰিব লাগে নাজানে, এই সকলোবিলাক ডিটেইলছ আপোনালোকে নিজৰ মোবাইলৰ পৰা কৰিব পাৰিব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আকৌ এবাৰ কৈছোঁ যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ লেটেষ্ট আপডেটবোৰ এই ভিডিঅ' এই চেনেলতে পাব। ধন্যবাদ।